রাজ্যখনৰ তৃতীয় পৰ্যায়ৰ গুণোৎসৱৰ অংশ হিচাপে আজিৰে পৰা শোণিতপুৰ জিলাতো 1168খন বিদ্যালয়ৰ 143,108গৰাকী শিক্ষাৰ্থীয়ে ব্যাজ্যিক মূল্যায়নৰে অৱতীৰ্ণ হৈছে। জিলাখনৰ চাৰিমেলৈকে চলিবলগা গুণোৎসৱৰ আজিৰ এই ব্যাজ্যিক মূল্যায়নৰ দিনটোতেই শোণিতপুৰৰ উপায়ুক্ত দেৱকুমাৰ মিশ্ৰই গুণোৎসৱ উপলক্ষে তেজপুৰৰ এখন ঐতিহ্যমণ্ডিত প্ৰাথমিক বিদ্যালয় কাৰ মেমৰিয়েল প্ৰাথমিক বিদ্যালয়ত শিক্ষকৰ ভূমিকাত অৱতীৰ্ণ হোৱাৰ লগতে বিশেষ ব্যাজ্যিক বহি মূল্যায়ক হিচাপে এনেদৰে উপস্থিত থাকে। উপায়ুক্তগৰাকীয়ে কণ কণ শিক্ষাৰ্থীসকলে অতি আকৰ্ষণীয়ভাৱে পৰিৱেশন কৰা বিদ্যালয়খনৰ প্ৰাৰ্থনা সভাতো এনেদৰে উপস্থিত থাকি শিক্ষাৰ্থীসকলৰ লগতে যেন আপোন পাহৰা হৈ শৈশৱৰ ছাত্ৰ জীৱনলৈ উভতি যায়। ইয়াৰ পিছতেই উপায়ুক্তগৰাকীয়ে প্ৰত্যেকটো শ্ৰেণীকক্ষতেই এনেদৰে প্ৰৱেশ কৰি ছাত্ৰ ছাত্ৰীসকলৰ লগত মত বিনিময় কৰে। ইয়াৰ পিছতেই বহিমূল্যায়ক হিচাপে পৰীক্ষাৰ দিশ পৰ্যবেক্ষণ কৰি শিক্ষাৰ্থীসকলৰ গুণগত মান নিৰূপণত দীঘলীয়া সময় ব্যস্ত থকা পৰিলক্ষিত হয়। ইয়াত তৃতীয় পৰ্যায়ৰ গুণোৎসৱত আমাৰ শোণিতপুৰ জিলাখন আছিলে আৰু আজিৰ পৰা পৰহিলৈ 2 তাৰিখৰ পৰা 4 তাৰিখলৈ তিনিদিনীয়া কাৰ্যসূচীৰে শোণিতপুৰ জিলাত এই গুণোৎসৱ কাৰ্যসূচী আৰম্ভ হৈছে। ইয়াত আমি প্ৰায় 1168খন স্কুল সামৰি লৈছোঁ আৰু টোটেল ষ্টুডেণ্ট ইয়াৰ ফলত সামৰি লোৱা হৈছে প্ৰায় 143,000 গোটেই আমাৰ জিলাখন সামৰি লৈ। আৰু আজি আপোনালোকে ইয়াত আহিছে, আমি মানে মই নিজে ইয়াত উপস্থিত হৈছোঁ ৰাতিপুৱা প্ৰায় 8:45 বজাত আহি তেওঁলোকৰ লগত প্ৰেয়াৰৰ পৰা আছোঁ। এতিয়া তেওঁলোকৰ ইভালুৱেশ্যন কাম ষ্টাৰ্ট হৈছে। এইখন স্কুলৰ ঐতিহাসিক স্কুল যদি পিছফালে চাই 1894 চনত ইয়াত স্কুলখন স্থাপন কৰা হৈছিলে। এইখন স্থাপন কৰা সময়ত অৰিহণা যোগাইছিলে হেনৰী কাৰ বুলি এজন ব্ৰিটিছ শিক্ষা বিষয়া, ব্ৰিটিছ বিষয়াৰ, আৰু তেওঁৰ নামতে স্কুলখন নামাকৰণ কৰা। 128 বছৰ পাৰ হ'ল। স্কুলখনৰ গুণগত মানদণ্ড, পৰিৱেশ, পাৰিপাৰ্শ্বিকতা এতিয়াও খুব সুন্দৰ হৈ আছে। ল'ৰা ছোৱালীৰ শিক্ষা গ্ৰহণ ভাল আৰু ইয়াত নামভৰ্তি যথেষ্ট ভাল। ইয়াত প্ৰায় 200ৰ ওচৰা ওচৰি প্ৰায় 188জন ল'ৰা ছোৱালী ইয়াতে নামভৰ্তি কৰিছে আৰু যথেষ্ট এটা সুন্দৰ পৰিৱেশত ৰাতিপুৱাৰ পৰা আৰম্ভ হৈছে। মই নিজে ইনভল্ভ হৈ আছোঁ আৰু আশা ৰাখিছোঁ। নহয়, আচলতে এনেকুৱা হ'ল, মোৰ নিজকে সেই আমাৰ শৈশৱলৈ উভতি যোৱা যেন লাগিছে। মই নিজে অলপ আগতে সুধিছোঁ যে এইটো সময়ত এই ক্লাছ 1 প্ৰথম বা দ্বিতীয় মানত আমিও আচলতে ইমান সৰুৱে আছিলোঁ নে, মই সেইটো মানে ভাবি আছোঁ যে আমিও এটা সময়ত এনেকুৱাকৈ মানে শিক্ষা গ্ৰহণ কৰিছিলোঁ। মোৰ নিজত আজি শ্ৰেণীকোঠাত বহি ল'ৰা ছোৱালীখিনিৰ লগত সেই নিজৰ কথাখিনিহে মনলৈকে বেছিকৈ আহিছে। ভাল লাগিলে যথেষ্ট, আৰু তেওঁলোক তাৰে ভিতৰত বহুতখিনি আগবঢ়া আৰু বহুতখিনি ৰাতিপুৱাৰ প্ৰাৰ্থনাৰ সময়তো যথেষ্টখিনি তেওঁলোকে এক্সপ'জাৰ পাইছে। বহুত স্মাৰ্টনেছ আছে আজিকালি ল'ৰা ছোৱালীখিনি, খুব ভাল লাগিলে। আনহাতে আজি ৰাষ্ট্ৰভাষা বিদ্যালয়তো এইদৰে গুণোৎসৱ উদযাপিত হয়। इसके द्वारा जो शिथिलता आई है उसको दूर करके वापस पढ़ाई के क्षेत्र में, विद्या के क्षेत्र में वापस पूरा असम गति पकड़ेगा। एक एक बच्चे तक सरकार पहुंचना चाहती है। सरकार जो गुणोत्सव ले रही है उसको हम नमन करते हैं। एक एक बच्चे तक, क्या बच्चा पढ़ रहा है, कैसे आगे होगा, ये सरकार का चिंतन है। ब्यूरो रिपोर्ट, अग्निकॉन्यूज।